শিক্ষকতা জীবনৰ উৎকৃষ্ট নিদৰ্শন। কৃতি শিক্ষকতা বঁটাৰে সন্মানিত হৈছে টিয়ক ৰজাবাৰীৰ নীলমণি ফুকন বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী স্বৰ্ণলতা বৰা। শিক্ষকতাৰ দৰে মহান পবিত্ৰ বৃত্তিত নিয়োজিত হৈ টিয়ক ৰজাবাৰীৰ নীলমণি ফুকন উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰী স্বৰ্ণলতা বৰাই শিক্ষক দিৱসৰ দিনটোত জিলা প্ৰশাসনৰ পৰা কৃতি শিক্ষকতাৰ সন্মান বুটলি বিদ্যালয়খনৰ লগতে অঞ্চলটোলৈ সন্মান আনিবলৈ সক্ষম হৈছে। 2003 চনৰ পৰা স্কাউট গাইডৰ যোগেদি ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ সমান্তৰালভাৱে সামাজিক ক্ষেত্ৰখনতো বিভিন্ন কৰ্মৰ যোগেদি কাম কৰি গৈছে শিক্ষয়িত্ৰীগৰাকীয়ে। উল্লেখ্য যে বিভিন্ন কাৰ্যসূচীৰ লগত জড়িত স্বৰ্ণলতা বৰাই ইতিমধ্যে ইয়াৰ আগতেও নিজ কৰ্ম সম্পাদনৰ যোগেদি বিভিন্ন ক্ষেত্ৰত ৰাষ্ট্ৰীয় সন্মান বুটলি আনিবলৈ সক্ষম হৈছে। এগৰাকী সবল গৃহিণী শিক্ষয়িত্ৰী স্বৰ্ণলতা বৰাই চাকৰি জীৱনৰ 33টা বছৰ বৰ্তমান ঘাট প্ৰতিঘাটৰ মাজেৰে অতিক্ৰম কৰিছে। যোৰহাট জিলাত 18গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ মাজত তেওঁ এই সন্মানে শিক্ষকতা জীৱনত কৰ্ম কৰি যাবলৈ প্ৰেৰণা যোগাব বুলিও জানিবলৈ দিয়ে। আজৰি সময়ত আৰ্তজনৰ কাষত থিয় দিয়া এইগৰাকী শিক্ষয়িত্ৰীক সংবাদ মাধ্যমেও জনালে শুভকামনা। ধন্যবাদ। যাৰ জৰিয়তে সংবাদ মাধ্যমৰ সকলো বন্ধুকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোক আমাৰ গৃহলৈ আহি যি নহওক আপুনি অনুভৱৰ কথা সুধিছে। শিক্ষক দিৱসৰ অনুভৱ বুলি ক'লে এটা বৰ বৃহৎ অনুভৱ, তাক ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি শিক্ষকসকলে কি অনুভৱ হয় সেইদিনাখন। তাতে কালি 63 সংখ্যক শিক্ষক দিৱসৰ দিনা অসম চৰকাৰৰ যোৰহাট জিলা প্ৰশাসনে জিলাভিত্তিক কেইগৰাকীমান শিক্ষকক সম্বৰ্ধনা জ্ঞাপন কৰিলে। তাৰ ভিতৰত আমাকো সেই সম্বৰ্ধনাত আমন্ত্ৰণ জনালে তেওঁক ৰজাবাৰী নীলমণি ফুকন উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ৰ হৈ মই তাত সম্বৰ্ধনা ল'বলৈ সক্ষম হ'লোঁ। এইখিনিতে অনুভৱ বুলি যেতিয়া আপোনালোকে সুধিছে, মোৰ কি অনুভৱ সেইখিনি মই এতিয়া যেন ভাষাৰে বৰ্ণনা কৰিব নোৱাৰিম, যিহেতু এই অঞ্চলৰ নিশ্চয় কিবা এটা আমাৰ ক্ষেত্ৰত তেখেতসকলে বুজিলে, দেখিলে বা ইয়াৰ বায়'ডাটা কৰ্ম ইয়াৰ সম্পৰ্কতে নিশ্চয় আমাক চিলেক্ট কৰিলে। আৰু স্কুলখনৰ হৈ 1992 চনৰ পৰা এই স্কুলৰ লগত জড়িত। 92 চনৰ পৰা 2013 চন পৰ্যন্ত আমি কোনো টকা পইচা নোপোৱাকৈ আমি ত্যাগ কৰি গ'লোঁ। এই ত্যাগ কৰাৰ সময়তে মই 2003 চনৰ পৰা ভাৰত স্কাউটছ এণ্ড গাইডৰ লগতো জড়িত হৈ অসমৰ বিভিন্ন ঠাইত মোৰ বিদ্যালয়ৰ ছাত্ৰীক আগবঢ়াই কেম্পবিলাকত আগবঢ়াই নিছোঁ। আৰু তাৰ উপৰি ৰাজ্যপাল এৱাৰ্ড পৰ্যন্ত মই মোৰ বহু ছোৱালীক দিবলৈ সক্ষম হৈছোঁ। ইয়াৰ লগতে জিলাৰ হৈ বা অসমৰ হৈ নেশ্যনেল পৰ্যায়ত তেওঁলোকক মই নেশ্যনেল ইণ্টিগ্ৰেশ্যন কেম্পত তেওঁলোকক অংশগ্ৰহণ কৰিছোঁ। বিভিন্ন প্ৰতিযোগিতা হয় তাত, ভাৰতৰ বিভিন্ন ৰাজ্যৰ প্ৰায় 22-23খন ৰাজ্যই তাত অংশগ্ৰহণ কৰে। তাত অসমৰ মানে ছাত্ৰ ছাত্ৰীক তাত অংশগ্ৰহণ কৰাই মই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছিলোঁ। তাৰ উপৰি সামাজিকভাৱে বিভিন্ন কামত জড়িত হৈ থাকোঁ। মোৰ এটা আমাৰ তেওঁকৰ এটা ক্লথ বেগ, পীড়িতসকলকো যথেষ্টখিনি আমি সাহাৰ্য দিছোঁ বুলি নহয়, তেওঁলোকৰ দুখত আমি এষাৰ মাত দিবলৈ যাওঁ। আৰু তাৰ উপৰি সমাজৰ যিমান যেনেকৈ পাৰোঁ সেইখিনিত আগবাঢ়ি যাওঁ। আৰু বিশেষকৈ মোৰ ছোৱালীখিনিক, সেইখিনি বাৰু সমাজৰ কথাটো বেলেগ, শিক্ষয়িত্ৰী হিচাপে স্কুলখনৰ বিভিন্ন কামত মই সততে থাকোঁ। আৰু আমাৰ 2003 চনৰ পৰাই মই টিয়ক যিখন কেন্দ্ৰীয় ফিল্ড তাত
গণতন্ত্ৰ দিৱসেই হওক স্বাধীনতা দিৱস মোৰ বিদ্যালয়ৰ ছোৱালীয়েহে তাত কুচকাৱাজত অংশগ্ৰহণ কৰি আহিছে আৰু পাৰদৰ্শিতা তেওঁলোকে দেখুৱাই আহিছে এইখিনি কাম কৰিও আছোঁ আৰু তাৰ উপৰি 5 জুন যিটো কৃতিত্ব পোৱাটো বহুত ডাঙৰ কথা এইটো যে কৃতিত্ব পাইছোঁ বুলি মই ক'বলৈ যোৱা নাই এইটো মই কৃতিত্ব বুলি মই এইটো এইটো এটা দিছে কিন্তু বহুত কথা বহুত আমি শিকিবলৈ আছে এতিয়াও শিক্ষক আমি এতিয়াও হ'ব পৰা নাই মোৰ 37 বছৰ হ'ল এতিয়া মই ইয়াৰ আগতে জগদ্বাৰ হাইস্কুলত আছিলোঁ 1988 চনৰ পৰা প্ৰতিষ্ঠাকালৰ পৰা আছিলোঁ আমাৰ বিদ্যালয়লৈ এতিয়া মই যিখনত আছোঁ নীলামণি ফুকন উচ্চ মাধ্যমিক বালিকা বিদ্যালয় তাত 1992 চনৰ পৰা আছোঁ 88 চনৰ পৰা যেতিয়া মই শিক্ষকতা কৰিছোঁ তেতিয়াৰ পৰা আপুনি চাওক এইটো শিকি আছোঁ প্ৰতিদিনাখনে কিবা নহয় কিবা এটা শিকিবলগীয়া আছে আমি শিক্ষকে যে আমি সকলো জানো সেইটো নহয় আৰু ধন্যবাদ জনাইছোঁ আপোনালোক আহিলে ষ্টুডেণ্টৰ পৰাও শিকিব পাৰি অভিভাৱকৰ পৰাও বহু কথা শিকিব পাৰি চাওঁ মই যে এইখিনিতে এইটো বৰ সুন্দৰ কথা কৈছে আৰু এটা কথা ক'ম মই এইখিনিতে যেতিয়া ল'ৰা ছোৱালীবিলাকৰ অভিভাৱকসকলৰ কাৰণে মই এটা সুযোগৰ সূত্ৰ আজিকালি ফোনবিলাক হ'ল কিন্তু ফোনবিলাক সকলো সময়তেতো ফোন কৰিব নোৱাৰি মই এখন নোট বহি বনাইছোঁ যিখন বহীত অভিভাৱকে তেওঁৰ ছোৱালীজনী কি অসুবিধা নাই তাত লিখি দিয়ে আৰু মই চাওঁ সেইখিনি চাই তাত মন্তব্য কৰোঁ কেতিয়াবা ল'ৰা ছোৱালীয়ে বহি নেদেখুৱাবগৈ পাৰে বহি ঘূৰাই দিয়া পৰীক্ষাৰ বহি ফোন কৰি হয়তো তেওঁ ব্যস্ত থাকে মই নোটটো লিখি যায় বহি দিয়া হয় এনেধৰণৰ কথাবিলাক কৰিছোঁ তাৰ কাৰণে হয়তো এইবিলাক চাইছে আৰু সেইকাৰণে হয়তো পাবলৈ সক্ষম হৈছোঁ আৰু মই সকলোকে প্ৰণাম জনাইছোঁ আৰু এতিয়া এটা ভাৱ এনেকুৱা এটা ভাৱ হৈছে অনুভৱ বুলি কোৱাৰ লগে লগে মোৰ যেন দায়িত্ব বহুত বাঢ়িল আগৰ দৰে যেন মই এতিয়া আৰু কিবা কৰিব লাগিব কৰিবতো লাগিবই ৰিটায়াৰ হ'বলৈ মাত্ৰ আৰু 3 বছৰ বাকী আছে কিন্তু নিশ্চয় কৰি যাম শেষ মুহূৰ্তলৈকে ল'ৰা ছোৱালীৰ লগত আগবাঢ়ি যাম আৰু প্ৰশাসনে যোৰহাট জিলাৰ প্ৰশাসনে মাজে সময়ে আমাৰ যিটো জ্ঞান যাত্ৰা এনেধৰণৰ যিবিলাক কাৰ্যসূচী দিয়ে তেতিয়া জিলাৰ ভিত্তিত ষ্টুডেণ্টৰ যিটো দায়িত্ব এই দায়িত্বটো মই পালন কৰি আছোঁ মোক পঠায় কেইবাবাৰো মই পঠাইছে দিল্লী পঠাইছে জয়পুৰ পঠাইছে আমাৰ গুৱাহাটীলৈ আৰোহণ স্কীমত তাতো পঠাইছে মই সেইখিনি দায়িত্বও পালন কৰা তেখেতসকলে দেখিছে টিয়কৰ পৰা বিৰাজ বৰা ৰিপৰ্ট অসম টুডে।